Welcome back to Smith Ideas. আজি আমি এই ভিডিঅ'টোত গুৱাহাটী ইউনিভাৰ্চিটিৰ অপেন টেক্সট বুক এক্সামিনেশ্যনৰ বা ঘৰতেই যে আপোনালোকে লিখি পৰীক্ষা দিব সেইটোৰ এনচাৰ শ্বীটখিনি বা উত্তৰ বহীখিনি আপোনালোকে কেনেদৰে PDF বনাব তাকে ডিছকাছ কৰিম। প্ৰথমতে আমি চাই লওঁ যে আপোনালোকে এনচাৰ কেনেকৈ ক'ত লিখিব। আপোনালোকে ছিষ্টেমত লগইন কৰাৰ পিছত কুৱেশ্যন পেপাৰখিনি ডাউনলোড কৰি ল'লে। কৰি লৈ যেতিয়া আপোনালোকে এনচাৰখিনি লিখিব, লিখাৰ কাৰণে আপোনালোকে A4 সাইজ পেপাৰ ব্যৱহাৰ কৰিব পাৰে। যদি আপোনালোকে A4 সাইজ পেপাৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে প্ৰথম পেজৰ ওপৰতেই সাবজেক্টটো লগতে সাবজেক্ট কোড, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনাৰ ৰোল নাম্বাৰ আৰু পেপাৰ কোড এই চাৰিটা আপোনালোকে বহাব লাগিব। আৰু পৰৱৰ্তী পেজসমূহ লিখি যোৱাৰ সময়ত আপোনালোকে পেজ নাম্বাৰ দি যাব লাগিব। ইয়াতকৈ আপোনালোকৰ বেটাৰ হ'ব যিটো গুৱাহাটী ইউনিভাৰ্চিটিয়ে টেমপ্লেট বা যিটো এনচাৰ শ্বীটৰ নমুনা আপলোড কৰিছে সেইটোৱে আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব। তাত চাৰিওফালে আস্তানাও আছে, আপোনালোকৰ ছাবজেক্ট কোড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লিখাৰো সুবিধা আছে। মই লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব। এতিয়া হ'ল যে আপোনালোকে এনচাৰ লিখিলে, লিখাৰ পিছত আপুনি ইয়াক PDF কেনেকৈ বনাব। PDF বনাবলৈ আপোনালোকে মোবাইলৰ প্লে ষ্টৰত যাব, প্লে ষ্টৰত অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰিব টেপ স্কেনাৰ বুলি, TAPSCANNER। চাৰ্চ কৰি দিয়াৰ লগে লগে ওপৰত যিটো এপ্লিকেশ্যন আহিব সেইটো আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰাৰ লগে লগে যিটো আপোনালোকৰ স্ক্ৰীন আহিব তাত কণ্টিনিউ বুলি ক্লিক কৰিব। কণ্টিনিউ বুলি ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত কণ্টিনিউ উইথ লিমিটেড ভাৰ্চন বুলি লিখা থাকিব, তাত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ টেম স্কেনাৰ অ'পেন হৈ গ'ল। পিছত আৰু এইখিনি কৰিব নালাগে। ইয়াৰ পিছত স্কেনিং কৰিবলৈ আপোনালোকে এই যিটো কেমেৰা আছে এই কেমেৰাত ক্লিক কৰিব। কেমেৰাত ক্লিক কৰাৰ পিছত আপুনি এলাউ কৰি দিব। এতিয়া এলাউ কৰাৰ পিছত যিহেতু আপোনালোকে এটাতকৈ বেছি পেজ PDF বনাব লাগিব, তেতিয়াহ'লে আপোনালোকে এই ছিংগুলৰ ঠাইত যিটো মাল্টি আছে মাল্টিত ক্লিক কৰি দিব। মাল্টিত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে প্ৰথম পেজৰ পৰা এটা এটাকৈ কেমেৰা মাৰক। যেতিয়া আপোনালোকে এটা পেজ কেপচাৰ কৰিব তেতিয়া ইয়াত 1 বুলি দেখুৱাবই। তেতিয়া আপোনালোকে কি কৰিব, আৰু বেলেগ যিটো পেজ আছে সেইটো পেজ আপোনালোকে উলিয়াই লওক। উলিয়াই লৈ সেইটো কেপচাৰ কৰক। এই চাইছে দুটা পেজ হৈ গৈছে। এতিয়া আপোনালোকে যিকেইটা পেজত এনচাৰ লিখিছে, 4টা হওক, 5টা হওক বা 10টা হওক বা 11টা হওক, এই গোটেইখিনি আপোনালোকে কেপচাৰ কৰক। কেপচাৰ কৰাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে যিখিনি কেপচাৰ কৰিছিল সেইখিনি হয়তো অলপ ফালৰি কাটি যাব পাৰে, গতিকে আপোনালোকে ইয়াত ড্ৰেগ কৰি আপোনালোকৰ কেপচাৰখিনি মিলাই ল'ব পাৰে। প্ৰথম পেজটো মিলি গ'ল, তাৰপিছত দ্বিতীয় পেজটো আপোনালোকে এনেকৈ মিলাই ল'ব পাৰে। এনেকৈ নেক্সট ক্লিক কৰি কৰি গোটেইখিনি পেজ মিলাই লওক। মিলাই লোৱাৰ পিছত এতিয়া এনেকৈ নেক্সট ক্লিক কৰাৰ লগে লগে আপোনালোকে তলত বহুতকেইটা অপশ্যন দেখিবলৈ পাব। আৰু ইয়াত যিটো অৰিজিনেল আছে, অৰিজিনেলটো অলপ ক'লা ৰঙৰ বেছি হয়। তাৰপিছত আছে অটোটো আপোনালোকে চুজ কৰিব পাৰে। চুজ কৰি আপোনালোকে ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ লগে লগে আপোনালোকে ওপৰত চাব পাৰিব যে ওপৰত আহি গৈছে এটা ডিলেট অপশ্যন আৰু এটা ছেটিঙত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলত দেখা পাব যে A4 সাইজ ছিলেক্ট কৰাই আছে। ইয়াত একো কৰিব নালাগে, আপোনালোকে মাত্ৰ এই যে ডাউনলোডৰ যিটো চিন আছে তাত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ইয়াত মিডিয়াম ৰেগুলাৰ অপশ্যন আছে, যেনেকৈ আছে আপোনালোকে মাত্ৰ ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ লগে লগে আপোনালোকৰ PDF হৈ গ'ল। আপোনালোকৰ মোবাইলৰ ষ্ট'ৰেজ বা যিটো ফাইল মেনেজাৰ আছে তাত অ'পেন কৰিব। অ'পেন কৰাৰ লগে লগে আপোনালোকে দেখিব পাৰিব টেম স্কেনাৰ বুলি এটা ফোল্ডাৰ লিখাই আছে। আৰু সেই ফোল্ডাৰত আপোনালোকে যিটো PDF বনাইছিল সেইটো ছেভ হৈ গৈছে। এতিয়া আপোনালোকে ৱেবছাইটত যাই মোবাইলতে খুলিব পাৰিব। ৱেবছাইটত যাই আপোনালোকে এইটো আপলোড কৰি দিয়ক, আপোনালোকৰ আপলোড হৈ যাব। গতিকে এনেকৈ আপোনালোকে এনচাৰ শ্বীটখিনিৰ PDF বনাব পাৰে। মনত ৰাখিব, যিকেইটা পেজ আপুনি লিখিব পেজবোৰৰ ভিতৰত আপোনালোকে পেজ নাম্বাৰ দিব। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম।